স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল জুনুচ কুকিঙলৈ আশা কৰোঁ আপোনালোক ভালকু খালে আছে যদিহে মোৰ ভিডিঅ'বোৰ চাই ভাল পায় লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব কমেণ্ট কৰিব লগতে থকা বেলাইকণটো প্ৰেছ কৰি দিব আজি মই বনাবলৈ গৈ আছোঁ বহুতেই ইজি আৰু টেষ্টি এটা ৰেচিপি সঁচাকৈয়ে এই ৰেচিপিটো বনাবলৈ সহজ হোৱাৰ উপৰিও খাবলৈ বহুতেই টেষ্টি হয় এই ৰেচিপিটোনো মই কেনেদৰে বনাইছোঁ তাকেই দেখুৱাবলৈ যাব লাগিব মোৰ পাকঘৰলৈ গতিকে বলক দেৰি নকৰি যাওঁ মোৰ পাকঘৰলৈ আজি মই বনাবলৈ ওলাইছো পটলৰ এটি অত্যন্ত সোৱাদ লগা ৰেচিপি এই ৰেচিপিটো বনাবলৈ সহজ হোৱাৰ উপৰিও খাবলৈ বহুতে টেষ্টি হয় এই ৰেচিপিটো কেনেকে বনাইছো আপোনালোকে চাই থাকক এয়া মই পটল কেইটামান লৈ লৈছো এয়া পটল কেইটা লৈ এতিয়া পটলৰ বাকলি এৰুৱাই দিয়া নাই চুচবোৰ এৰুৱাই দিছো পটলৰ এনেদৰে চুচবোৰ এৰুৱালেও এৰুৱা যায় ধুনীয়াকৈ চুচবোৰ এৰি যায় এয়া মই পটলৰ এ চুচবোৰ এৰুৱাই দিছো আৰু এৰুৱাই দি এতিয়া মই পটলক পটল কেইটা সৰু সৰুকৈ কাট টুকুৰা টুকুৰকৈ কাটি লৈ লম আপোনালোকে ইচ্ছা কৰিলে এইটো ডাঙৰ ডাঙৰকৈ ৰাখিব পাৰে বা দুই টুকুৰ তিনি টুকুৰ কৰিও লব পাৰে পটল কেইটা এনেদৰে আগফাল আৰু পিছফালটো কাটি দি পটলৰ চুচবোৰ এনেদৰে এৰুৱাই লৈছো পটলৰ একে ধৰণে পটলবোৰ খাই খাই আমনি লাগিছে যদি এবাৰ এনেদৰে মই বনোৱা ধৰণে আপোনালোকে এবাৰ বনাই খাই চাবচোন সঁচাকৈয়ে বহুতে টেষ্টি ৰেচিপি হয় এয়া মোৰ আটাইকেইটা পটলে চাফা কৰি লোৱা হৈ গল চুচবোৰ এৰুৱাই লোৱা হৈ গল আৰু এতিয়া ধুই ললো ধুই এতিয়া মই সৰু সৰুকৈ টুকুৰা টুকুৰকৈ কাটি লৈ লম এয়া মই পটল কেইটা টুকুৰা টুকুৰকৈ কাটি লৈছো আপোনালোকে ইচ্ছা কৰিলে এইটো দুই টুকুৰ তিনি টুকুৰ কৰি লব পাৰে এয়া মই আটাইকেইটা পটলে এই দেখুওৱা ধৰণে এনেদৰে টুকুৰা টুকুৰকৈ সৰু সৰুকৈ কাটি লৈছো এনেকৈ সৰুকৈ কাটি ললে এৰ সিজিবলৈ বেছি সময় নালাগে সোনকালে সিজি উঠে সেইকাৰণে মই সৰু সৰুকৈয়ে কাটি লৈছো আৰু বিলাহী মাজেৰে বিলাহী কেৰাহী মই কেৰাহী উঠাই দিলো এয়া কেৰাহীখন অকমান গৰম হবলৈ আৰম্ভ কৰিছে আৰু এতিয়া মই কাটি লোৱা পটল আৰু বিলাহী খিনি ইয়াতে বহাই দিছো আৰু বহাই দি পানী দি দিছো পানী আপোনালোকে প্ৰয়োজন অনুসাৰে দি দিব মই লৰাই দি ঢাকনি এখন দি এইখিনি বইল হবলৈ মই ভালদৰে এবাৰ লৰাই দিছো আৰু লৰাই দি এতিয়া মই ঢাকনিখন দি পাছৰ পৰা দহ মিনিট সময় এইখিনি সিজিবলৈ দিম এয়া মই মাজতে ঢাকনিখন এবাৰ উঠাই চাইছো কিমানখিনি সিজিছে এইটো চাবৰ বাবে এয়া সম্পূৰ্ণ সিজি উঠা নাই ঢাকনি সিজিবলৈ এয়া মই আকৌ ঢাকনিখন উঠাই চাইছো এয়া মই পটল খিনি ধুনীয়াকৈ সিজি উঠিছে আৰু এতিয়া মই পানীৰ পৰা আঁতৰাই লৈ লম এয়া মই কেৰাহীৰ পৰা এখন প্লেটত উঠাই লৈছো পটল আৰু বিলাহী গোটেইখিনি একেবাৰে সিজি উঠিছে আৰু এইখিনি কেৰাহীৰ পৰা পানীৰ পৰা আঁতৰাই লৈছো এয়া মই প্লেট এখনত লৈ লৈছো আৰু প্লেটখনত ঠাণ্ডা হবৰ বাবে এইখিনি মই অকনমান বহলকৈ মেলি দিছো এয়া মোৰ আধা ঠাণ্ডা হৈছে এতিয়া মই এয়া যে বিলাহীৰ অকনমান এই বাকলিটো

মোৰ পটল আৰু বিলাহীৰ পেষ্ট বনোৱা হৈ গ'ল এয়া পেষ্টটো দেখিছেনে আপোনালোকক দেখুৱাই দিছো ধুনীয়াকৈ পেষ্ট হৈ গৈছে একেবাৰে মই মিহি কৰি পেলাইছো মিহি ধুনীয়া পেষ্ট এটা হৈ গৈছে এতিয়া আহিছো আকৌ কেৰাহীৰ ফালে এয়া মই কেৰাহী এখন উঠাই দিছো গেছত কেৰাহী এখন উঠাই দিছো আৰু উঠাই দি এতিয়া মই ইয়াতে দিছো মিঠাতেল মিঠাতেলটো গৰম হোৱাত এতিয়া মই ইয়াতে দিছো অকমান পাঁচ ফুৰণ আৰু গেছৰ ফ্লেমটো একেবাৰে মিডিয়ামতে ৰাখিব আৰু ইয়াতে দি দিছো শুকান জলকীয়া কেইটামান শুকান জলকীয়া কেইটামান মই বেছিকৈয়ে দিছো কাৰণ ইয়াৰে মই কেইটামান শুকান জলকীয়া উঠাই লৈ ল'ম মচমচীয়াকৈ ভাজি উঠাই লৈ ল'ম এয়া মই শুকান জলকীয়াকেইটা একেবাৰে মচমচীয়া হোৱালৈকে ভাজি লৈছো এয়া মচমচীয়া হোৱাৰ পিছত এতিয়া মই ইয়াৰ পৰা কেইটামান শুকান জলকীয়া উঠাই লৈ ল'ম এইটো মই একেবাৰে শেষত ব্যৱহাৰ কৰিম ো স্কিপ নকৰাকৈ চাই গলে গম পাব এতিয়া মই ইয়াতে দি দিছো থেতেলিয়াই লোৱা ৰচুন ৰচুনটো মই পেষ্ট বনাই লোৱা নাই খুন্দি দিছো খুন্দি দিলে ইয়াৰে খাবলৈ টেষ্টটো ধুনীয়া আহে মোৰ ৰচুন ৰঙচুৱা হৈ উঠিছে আৰু ৰচুনকেইটা ৰঙচুৱা হোৱাৰ পিছতে ইয়াতে কেঁচা জলকীয়া কেঁচা জলকীয়াটো আধা ভাজি ললে চেণ্ড এটা খাবলৈ চব্জিখন ইয়াতে দি দিছো এতিয়া মই কাটি লোৱা পিয়াঁজ পিয়াঁজটো এই চব্জিখনত অকমান সৰহকৈয়ে দিব এয়া মই বেছিকৈয়ে পিয়াজ দিছো মই দুই তিনিটামান পিয়াজ লৈ দিছো পিয়াঁজটো বেছিকৈ দিলে এই টেষ্টি হয় ৰেড মিৰ্চ আৰু এইফালে দিছো জিৰাৰ গুৰি এচামুচ বেলেগ মছলা ব্যৱহাৰ কৰা নাই এইখিনিয়ে মই দিছো এইখিনি দি পেলাই মই ভালদৰে এতিয়া মই লৰাই দিছো এয়া মই ভালদৰে লৰাই দিছো এয়া পিঁয়াজ খিনি ধুনীয়াকৈ ৰঙচুৱা হৈ উঠিছে আৰু মচলা খিনিও বিলাহী আৰু পটলৰ পেষ্ট বিলাহী আৰু পটলৰ পেষ্ট আৰু গেছৰ ফ্লেমটো মই মিডিয়ামতে ৰাখিছো গেছৰ ফ্লেমটো যদি হাই কৰি দিয়ে তেতিয়া হলে তলাত লাগি ধৰিব পাৰে আৰু এতিয়া দি দিছো প্ৰয়োজন অনুসাৰে নিমখ এয়া মই প্ৰয়োজন অনুসাৰে নিমখ দিছো নিমখৰ নিমখটো দি দিব আপোনালোকৰ প্ৰয়োজন অনুসাৰে যিমানখিনি পটল হয় আপোনালোকে আন্দাজমতে নিমখটো দি ল'ব পাৰে এয়া নিমখ খিনি দি পেলাই পেষ্টটো এবাৰ লৰাই দিছো এয়া মই পেষ্টটো ভালদৰে লৰাই দি আকৌ মই পাঁচ মিনিট সময়ৰ বাবে এইখিনি ঢাকনি লগাই অকণমান সময় সিজিবলৈ দিম এতিয়া মই ঢাকনিখন উঠাই চাইছো আৰু ঢাকনিখন উঠাই আৰু এবাৰ মই ভালদৰে লৰাই দিছো এয়া পটল খিনিৰ পৰা সম্পূৰ্ণ এক্সট্ৰা পানীটো শুকুৱাই গৈছে মই এক্সট্ৰা পানী ইয়াতে ব্যৱহাৰ কৰা নাই পটলৰ পৰা এই পটল পেষ্ট বনাওঁতে অকমান পানী পানী উলাইছিলে সেই পানী পানী ভাৱটো শুকোৱালৈকে এই পটল খিনি মই লৰাই লৰাই একেৰাহে লৰাই লৰাই এনেদৰে ভাজি আছো চব্জিখন সম্পূৰ্ণ ৰেডি হৈ গৈছে আৰু এই শুকান জলকীয়া কেইটাৰ ওপৰত এতিয়া মই হাতেৰে মোহাৰি দিছো খাবলৈ বহুতে টেষ্টি হয় শুকান জলকীয়া কেইটা এনেদৰে মোহাৰি দিলে এয়া মোৰ পটলৰ ভৰ্তা সম্পূৰ্ণ ৰেডি হৈ গৈছে এই পটলৰ ভৰ্তাখন খাবলৈ বহুতেই টেষ্টি হয় আৰু বনাবলৈ গৰম গৰম ভাত বা পুৰিবেশ কৰিবলৈ পৰিবেশনৰ বাবে মই প্লেট এখনত এনেদৰে উলিয়াই লৈছো এয়া দেখিছেনে ইমান ধুনীয়া হৈছে আগতে যদি আপোনালোকে এনেদৰে পটলৰ ভৰ্তা বনাই পোৱা নাই এনেধৰণে এবাৰ খাই চাবচোন একে ধৰণে পটলবোৰ বনাই বনাই খাই খাই আমনি লাগে আপোনালোকে গৰম গৰম ভাতৰ লগত পৰিৱেশন কৰিব আৰু এনজয় কৰিব আশা কৰো ভিডিঅ'টো চাই ভাল পালে যদিহে ভাল পালে আপোনালোকৰ ফেমিলি ফ্ৰেণ্ডৰ মাজত এবাৰ ট্ৰাই কৰি চাব আৰু সঁচাকৈয়ে যদি ভাল পাইছে এটা লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব লগতে থকা বেলেগকণটো প্ৰেছ কৰি দিব লগ পাম আন এটা নতুন ভিডিঅ' ৰেচিপিৰ সৈতে তেতিয়ালৈ সুস্থ থাকক সুখত থাকক বাই বাই